Hello viewers, pono prathome swagatam janaisu amar YouTube channel lo onyo eta video loi. Aji eta bishesh din. Eya ma khuri saki taki jolai loise amak panchamit khuabo karone apnaloke hokolu ashirbad koribo jete ami agontok din black aru bhal dhore pas par koribo paru. Khuabot moi bishesh okubidha puwa nasilu to hekarone mor jikono bostu moi khabo parisilu tar karone mane মই ভগবানক বহুত বহুত ধন্যবাদ জনাইছোঁ কিয়নো বহুতে খাব নোৱাৰে বুলি কয় বমি হয় কিন্তু ভগৱানে কাৰণ মোৰ সেইবোৰ একো হোৱা নাছিলে তো মই আপোনালোকৰ আগতে দেখাইছোঁ খুৰীয়ে সকলো নিয়ম কৰি আছে আৰম্ভ হৈছে সেয়া পিছফালে মোৰ মামী ডাঙৰ মামী সৰু মামী মোৰ বৌ আৰু খুৰী এই চাৰিগৰাকী আহিছিল এয়া হৈছে খেতৰ মামী গড়গাঁও এয়া আমাক পঞ্চামৃত দিছে এয়া দিছে পঞ্চামৃতত আপোনালোকে কি কি দিয়ে আপোনালোকে জানেই পঞ্চামৃত আৰু পায়স এয়া আমাক দিছে সেইদিনাখন অত্যন্ত গৰম আছিলে মই কেনেকৈ বহি আছোঁ একমাত্ৰ মইহে জানো এয়া ঠাই বাদে সকলোৰে নিয়ম বেলেগ বেলেগ তো ইয়াত মোক প্ৰথমতে মানুহজনে মোক খুৱাব কিছুমান জেগাত মাকে খুৱাই বা যোন আহে তেওঁলোকক খুৱাব লাগে কিন্তু ইয়াত মোক মানুহজনে প্ৰথম খুৱাব সকলো ঠাই বেলেগ বেলেগ নিয়ম এয়া পঞ্চামৃতখিনি মোৰ খাই বেলেগ ভাল লাগিলে আশা কৰোঁ মোৰ আহিব লগাজনেও ভাল পাইছে পঞ্চামৃত খাই তিনিবাৰ খুৱাব লাগে বুলি কয় এয়া পঞ্চামৃত খুৱালে এতিয়া খুৱাব পায়স পায়স যিহেতু মই অত্যন্ত বেয়া পাওঁ বেলেগ মিঠা তথাপি নিয়মৰ কাৰণে খাইছোঁ আৰু সকলো মানুহে জোকাইছে মোক বেছি বেছিকৈ খুৱাবৰ কাৰণে তো মই কৈছোঁ অকণমান অকণমানকৈ খুৱাবা এয়া দেখিছে আপোনালোকে এচামুচ উঠাই লৈছে কিন্তু মই এচামুচ খাব পৰা নাছিলোঁ অকণমান খালোঁ এইবাৰ পাল পৰিল মই খুওৱা তো মই তেওঁক খুৱাব লাগে তেওঁ যিহেতু হ'বলগীয়া দেউতাক সেইকাৰণে মই তেওঁক খুৱালোঁ পঞ্চামৃতখিনি খাই মই যিহেতু ভাল পাওঁ সেইকাৰণে অকণমান অকণমানকৈ খুৱাইছিলোঁ দেখিছে কিন্তু পায়সখিনি মই বেছি বেছিকৈ খুৱাম চাব আপোনালোকে সকলোৱে দেই এই দেখিছে প্ৰথমতে কমকৈ ল'লোঁ তাৰপিছত বেছিকৈ এচামুচ কৰি দিলোঁ যিহেতু চবেই মোক লুকাই আছিলে বেছি বেছিকৈ খোৱা তাইক বাপেকক দেখিছে মই এচামুচ এচামুচকৈ খুৱাই দিছোঁ তেওঁ মোক কম কমকৈ খুৱাইছিলে যদিও মই তেওঁক বেছি বেছিকৈ পায়স খুৱালোঁ যাতে মোৰখিনি সোনকালে শেষ হৈ যায় এতিয়া আহিব খুৰীহঁতে খুওৱা নিয়ম এতিয়া পোনপ্ৰথমে খুৰীয়ে খুৱাব আহকচোন চাওঁ কোনে কোনে খুৱাই মই আচলতে পাহৰি থাকিলোঁ সেইখিনি সময়ত ইমান গৰম ইমান মানুহ আছিল কোনে কোনে খুৱালে এয়া খুৰীয়ে প্ৰথম তেওঁক খুৱালে যিহেতু বাপেক তেওঁ আগে ভাগে হওক বাৰু মই মোক খুৱালে প্ৰথমতে এতিয়া খুৱাইছে পায়স এতিয়া খুৰীয়ে মোক খুৱাব এয়া আহিছে আমাৰ বৌ বৌৱে প্ৰথম দাদাকে গামোচা এখন দিছে সেইটো কিবা দিব লাগে বুলি কয় সেইটো দিছে তাৰপিছত বৌৱে খুৱাইছে এইয়া খুৰীয়ে মোক খুৱাই আছে এনেদৰে সকলোৱে এজনৰ পিছত এজন আমাক খুৱাই গ'ল সেইদিনাখন সঁচাকৈ বহুত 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 মিঠা খালোঁ আমি মানে ইমান মিঠা হয়তো খুৱাই নাছিলোঁ নেকি জীৱনত সকলোৱে যিহেতু সকলোৱে খুৱাইছে মামী ডাঙৰ মামী সৰু মামী মা এয়া আপোনালোকে সকলোকে দেখি থাকিব এয়া খুৰী খোৱা হৈ গ'ল এতিয়া আহিছে ডাঙৰ মামী এয়া ডাঙৰ মামীয়ে খুৱাব মোক খুৱাইছে বৌয়ে আমাৰ তুই না যাবি ওই
কেতিয়াকৈ দিবি তোৰ মৰমৰ সঁহাৰিৰ হাত, অ চেং কি মৰম লগালি ক, অ চেং পগলা কৰিলি ক, অ চেং তোৰে প্ৰেম সাগৰত ক, অভিমানী হৈ মোৰ জানজনী ঐ, নকবি দে নকবি দে এৰি যাওঁ গৈ। এতিয়া আহিছে এইটো ভাইটি, তাৰ হাতত বোলে একো নাই, সেইকাৰণে সি 10 টকা 10 টকা দি আমাক বোলে পঞ্চামৃত খুৱাব বোলে ভাইটিয়ে খুৱাইছে। সি যিহেতু তাৰ এটাই মানে এইম, সি মোক বেছি বেছিকৈ খুৱাব। পায়স মই যিহেতু মিঠা বেছি নাখাওঁ, কিন্তু সি মোক পায়স খুৱাব, সেইটো তাৰ এইম মানে। এয়া সি মোকো 10 টকা দিছে, হাতে হাতে দিছে, আপোনালোকে দেখিছে সকলোৱে তাক জোকাইছে কি দিছে, সি মই দেখাইছোঁ 10 টকা দিছে বুলি। মই জানিছোঁ সি বেছি বেছিকৈ খুৱাব বুলি, সেইকাৰণে এগাল এগাল দিছে সি চামুচখনত লৈ। এয়া আহিছে মা, মায়ে খুৱাব এতিয়া। মা মানে মোৰ শাহুমা। সৰু হ'লে ভাইটিক চাওকচোন, সি মোৰ লগত কেনেকৈ খোৱাক লৈ লাগি আছে। যিহেতু সি পায়স এচামুচ মোক খুৱাব বিচাৰিছিল, আৰু মই তাৰ হাতখন ধৰি অকণমান অকণ খালি জাষ্ট নিয়মটোহে কৰিছিলোঁ। মায়ে মোক খুৱাব, মায়ে মোক খুৱাইছে। কেতিয়াকৈ দিবি তোৰ মৰমৰ সঁহাৰিৰ হাত, অ চেং কি মৰম লগালি ক, অ চেং পগলা কৰিলি ক, অ চেং তোৰে প্ৰেম। তাৰপিছত এয়া আহিছে আমাৰ সকলোতকৈ ডাঙৰ ডাঙৰ বোমা। মোৰ জানজনী ঐ, নকবি দে নকবি দে এৰি যামে গৈ, মৰম নদী তই মোৰ জানজনী ঐ, হাতুৰি না দূৰি আছো তোৰে সতে হৈ, এ তই মন মই নাই ভাবি চাবি মোলে ঐ, তই জান মই নাই হাতুৰি না যাবি ঐ, কেতিয়াকৈ দিবি তোৰ মৰমৰ সঁহাৰিৰ হাত, অ চেং কি মৰম লগালি ক, অ চেং পগলা কৰিলি ক, অ চেং তোৰে প্ৰেম সাগৰত ক, অভিমানী হৈ মোৰ জানজনী ঐ। বমাৰ পিছত এয়া আহিছে আমৈ। আমৈ খুৱাব এতিয়া। সেইদিনাখনৰ দিনটো এনেকৈ পাৰ হৈ গ'ল। আপোনালোকে আমাৰ ভিডিঅ'টো চোৱাৰ বাবে অশেষ ধন্যবাদ জনাইছোঁ।